ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে আজি বাক্সা জিলাৰ গোৰেশ্বৰত ৰামচাস্থিত মেদিনী চৌধুৰীৰ সোঁৱৰণী মঞ্চ আৰু প্ৰেক্ষাগৃহত ভাৰতীয় গণনাট্য সংঘ গোৰেশ্বৰ শাখা আৰু সুৰ সংগম সংগীত বিদ্যালয়ৰ যৌথ উদ্যোগত কলাগুৰু বিষ্ণুৰাভা দিৱস পালন কৰা হয়। কাৰ্যসূচী অনুসৰি আবেলি 4 বজাত বিষ্ণুৰাভাৰ প্ৰতিকৃতিত বন্তি পৰ্যন কৰে বিশিষ্ট গণশিল্পী ঘনডেকাই, মাল্য দান কৰে বিশিষ্ট কবি সাহিত্যিক অজিত তালুকদাৰে, জ্যেষ্ঠ সাংবাদিক মুকুল কলিতা আৰু বিশিষ্ট সাহিত্যিক সাংবাদিক সবিতা লহকৰে। অনুষ্ঠানত উপস্থিত থাকি বিশিষ্ট সাহিত্যিক সাংবাদিক ডক্টৰ বাবুৰাভা হাকাচামে সাম্প্ৰতিক পৰিস্থিতিত বিষ্ণুৰাভাৰ প্ৰাসংগিকতা সম্পৰ্কত আলোচনা আগবঢ়ায়। ইয়াৰ পিছতে আবেলি 5 বজাত ভিন্নসুৰী সাংস্কৃতিক অনুষ্ঠানৰ লগতে অসমৰ বিশিষ্ট গণশিল্পী ঘনডেকাই সংগীত পৰিৱেশন কৰি উপস্থিত দৰ্শকক আপ্লুত কৰে। ডেস্ক রিপোর্ট, নিউজ এক্সপ্রেস, অসম।